নমস্কাৰ আপোনালোকক সকলোকে Axia IAS Academy লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ সৰি ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 13 জানুৱাৰী দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইসিসটো লৈছো চাওক আজি কোনকেইটা ইম্পৰ্টেন্ট নিউজ আছে বিফৰ উই লঞ্চ আমি আপোনালোকক জনাব বিচাৰিছো যে 2026 ৰ যেটো APSC প্ৰিলিমছ আছে তাৰ কাৰণে এটা ক্ৰেশ কোৰ্সো আমি লঞ্চ কৰিছো প্লাস এটা ফাউন্ডেশন বেচও আমাৰ স্টাৰ্ট হৈছে ফৰ দা ফাউন্ডেশন বেচ আমি ইয়াত ৰেগুলাৰ ক্লাसेस দিম উইকলি মক টেষ্ট থাকিব আপোনালোকৰ সেমিনাৰ থাকিব আপোনালোকক PYQ বেসড কোৱেশ্চনছ পেপাৰ solve কৰা আমি টেকনিক্স শিকাম এলিমিনেশন মেথড শিকাম আৰু স্ট্ৰেটেজি প্ৰপাৰ স্ট্ৰেটেজি দিয়া হ'ব সো গতিকে সিসেট ওৰিয়েন্টেড ক্লাস হ'ব ইন হাউস লাইব্ৰেৰী ফেচিলিটি আছে এই সকলোখিনি উপলব্ধ হ'বলৈ আপুনি Axia IAS Academy কোৰ্সত জয়েন হওক আৰু তাৰ কাৰণে আপোনালোকক 6002417488 এই নম্বৰটো যোগাযোগ কৰক ধন্যবাদ সো গতিকে লেটস মুভ ahead কোনকেইটা আৰ্টিকেল ইম্পৰ্টেন্ট আছে চাওঁ আহক The first article is about why Article 6 as a powerful tool for India. Article 6 ot ase je carbon market ekhono kotha ase jitu Paris Climate Agreement under COP21 etu decide hoisile. So gotike clause 6 ba Article 6 of the Paris Agreement gives India a powerful lever to bring a climate finance. Kan ki ami climate change or karone মুকাবিলা কৰিবলৈ আমি কিছুমান গ্ৰীন টেকনলজি এডপ্ট কৰিব লাগিব কিন্তু সেই গ্ৰীন টেকনলজি খিনি এডপ্ট কৰিব কাৰণে আমাক কি লাগিব ফাইনান্স লাগিব আমাক টেকনলজিক্যাল ট্ৰান্সফাৰ লাগিব সো গতিকে আমাৰ ওচৰত যিখিনি গ্ৰীন ক্ৰেডিটছ আছে গ্ৰীন ক্ৰেডিটছ আমি কেনেকৈ পাম বাই কনজাৰ্ভিং আৱাৰ বায়োডাইভাৰ্চিটি আৱাৰ ফৰেষ্ট এৰিয়াজ আৰু আমি যেটো ৰিনিউৱেবল এনাৰ্জিলৈ শিফট হৈছো আজিৰ দিনত 500 গিগাৱাট অফ সোলাৰ এনাৰ্জি আমি ৰিনিউৱেবল এনাৰ্জি এই ক্ষেত্ৰত আমাক এটা কাৰ্বন ক্ৰেডিট প্ৰভাইড কৰিব আৰু এই কাৰ্বন ক্ৰেডিটটোৱে ফাৰ্দাৰ ক্লাইমেট ফ্ৰেন্ডলি ইনভেষ্টমেন্ট বা ডেভেলপমেন্টত সহায় কৰিব সো গতিকে এটো পা এটা ইন্ডিয়া এটা এক্সট্ৰা পুষ্ট এটা পাব সো গতিকে আৰ্টিকেল 6 টো যেটো এটা কাৰ্বন মাৰ্কেটৰ কথা কৈছে এটো এটা আমাৰ কাৰণে এটা ব্লেসিং ইন ডিসগাইজ বুলি ইয়াত কৈছে সো গতিকে আৰ্গুমেন্ট ইন দ্য ফেভৰ কৈছে যে কোৰ্ট হেসেস ইজ দ্যাট দ্য ডিসকোৰ্স ইজ দ্যাট আৰ্টিকল 6 and subclause 6 is not merely a financial tool but a strategic lever for industrial and technological transformation so beyond climate finance the article 6 facilitates the carbon credit trading its primary value for India lies in the transfer of high end technologies like the carbon capture methods green hydrogen etc so operational milestone what I say the shift from the older clean development mechanism to the Paris agreement crediting mechanism ola ami shift koisu so we ensuring more rigorous accounting and prevent double counting of emission reductions and strategic sector target ami koisu then 13 ami strategic sector lisu jot ami carbon credit ba ami greenhouse gas emission orthat fossil fuels use to ami reduce koribo pai aru he sector বিলাকৰ থ্ৰুদি আমি কাৰ্বন ক্ৰেডিট আৰ্ন কৰিম আৰু সেই কাৰ্বন ক্ৰেডিটৰ থ্ৰুদি আমি টেকনলজিক্যাল ট্ৰান্সফৰমেশন কৰিম আৰু তাৰ পৰা ইকোনমিক শিফট হ'ব ফ্ৰম দা ফসিল ফুয়েল টু ৰিনিউৱেবল এনাৰ্জি বেসড ইকোনমি তো তাৰ থ্ৰুদি আমাৰ কি হ'ব কেলে যে মানে আত্মনিৰ্ভৰ ভাৰতৰ স্কোপটো হ'ব তাৰ ঠিক তেনেকৈ আমাৰ যেটো সাপ্লাই সাইড বটলনেক্স আছে বা ভালনাৰেবিলিটিজ আছে যে আমাৰ আজিৰ দিনত হলো ক্ৰুড অইলৰ সাপ্লাইটো আপুনি দেখিছে যে গ্লোবাল সিচুৱেশনছ কেনেকুৱা সো গতিকে আমি যদি ক্ৰুড অইলৰ পৰা যদি এস্কেপ হৈ বলে আমি যদি ৰিনিউৱেবল এনাৰ্জিলে এটা পোৰশনো যদি ইকোনমি ট্ৰান্সফৰ্ম কৰিব পাও তেতিয়ালে আমি এটা মানে ষ্টেবল ইকোনমি ফালে আমি গৈ থাকিম সো গতিকে এই গোটেইখিনি বস্তু বহুত ইম্পৰ্টেন্ট নিড ফৰ একশনেবল পলিসি খালি আমাৰ ওচৰত লাগিব যে ট্ৰানজিশন ফ্ৰম দা ইন্টেন্ট টু ইম্প্যাক্ট সো গতিকে আমাৰ কল ইন্টেনশন থাকিলে নহব আমি তাক ইম্প্যাক্টফুল কৰিব লাগিব সো গতিকে উই হ্যাভ টু ফোকাস মোর অন দা অ্যাকশন rather than our promises so gotike the faster project clearance very important have focus on the removals rather than just avoidance so gotike jenaka bio karo kotha yet koa goise okay let's move ahead so এই সেগতে আমি হিস্টোরিক্যাল যিখিনি ক্লাইমেট ৰিলেটেড এগ্ৰিমেন্টস আছিল তাৰ ওপৰটো আলোকপাত কৰিব পাওঁ যেনেকৈ কিয়োটো প্ৰটোকলৰ কথা কৈছে
ঠিক তেনেকৈ পেৰিছ এগ্ৰিমেণ্ট 2015 কথা আমি ক'লোঁ যে গ্লাছগো যিটো COP26 য'ত আমি কি ক'লোঁ যে পেৰিছৰ ৰুল বুকখন আহিলে য'ত আমাৰ ক্লজ 6টো ভালকৈ আৰু ডিফাইন হ'ল আৰু তাৰ থ্ৰুত আমি পঞ্চামৃত গ'লটো লৈছোঁ আৰু 2024-25ত অপাৰেশ্যনেলাইজেশ্যন হৈছে যে জইণ্ট ক্ৰেডিটিং মেকানিজিম আহিছে যিটো থ্ৰুৱেদি আমি কি কৈছোঁ যে ট্ৰান্সফাৰ অফ কেপিটেল গ্ৰীণ ক্ৰেডিটছ সেইখিনি কথা আমাৰ ডিছকাছ হৈছিলে চ' গতিকে অল দিছ থিংছ আৰ ভেৰি conveniently put it in our newspaper analysis. Okay, let's move ahead. Okay, so next article it is about the signing free trade deals is not enough. So আমি দেখিছোঁ যে the German vice chancellor is in a visit to India আৰু এইটো কথা ওলাই থকা গৈছে যে ইণ্ডিয়া আৰু ইউৰোপিয়ান ইউনিয়নৰ মাজত এখন ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট হ'বলৈ গৈ আছে যদি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট হয় ইয়াৰ পৰা আমি যিমান অপটিমিষ্টিক হয় ইয়াৰ কাৰণে কিন্তু আমি বহুতখিনি এতিয়াও কৰিবলগীয়া বহুত আছে চ' গতিকে সেইটোকে ইয়াত ক'লে যে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট নামৰ যিটো বস্তু আছে সেইটো এটা টুল হয় এইটো গেৰেণ্টিড নহয় যে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট চাইন কৰাৰ লগে লগে আমাৰ এক্সপৰ্ট বাঢ়ি যাব আমাৰ ডেভেলপমেণ্ট হ'ব গ্ৰ'থ হ'ব এনেকুৱা নহয় একচুৱেলি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টটোৰ যিটো মানে এডভান্টেজ আছে সেইটো ল'ব পৰাকৈ আমাৰ ইকনমিটোক আমি ৰিফৰ্মো কৰিব লাগিব বুজি পাইছেনে কোৱালিটি প্ৰডাকশ্যন আমি কৰিব লাগিব তেতিয়াহে একচুৱেলি সেই ফৰেইন মাৰ্কেটখনত আমি ল'ব পাৰিম চ' গতিকে এইখিনি বস্তু ইয়াত আছে যে ইট ইজ নট এ গেৰাণ্টি বাট ইজ এ টুল অ'কে চ' গতিকে ইট ইম্পেক্টছ টাৰ্ণ ইনটু হাউ দে ৰিশ্বেপ প্ৰডাকশ্যন চ' গতিকে প্ৰডাকশ্যনৰ এফিচিয়েঞ্চি আমি বঢ়াব লাগিব ইনভেষ্টমেণ্ট আনিব লাগিব এণ্ড কম্পিটিটিভনেছ অভাৰ টাইম কাৰণ কি আমি যদি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰিছোঁ অৰ্থাৎ আমি উইদাউট প্ৰভাইডিং এনি টাৰিফছ উই আৰ গোয়িং টু চেল আৱাৰ গুডছ ইন টু দেয়াৰ টেৰিটৰী এণ্ড ভাইচ ভাৰ্চা চ' গতিকে এই ক্ষেত্ৰত সেই পাৰ্টিকুলাৰ ইকনমিটোত বিকি যাব পৰাকৈ আমাৰ কোৱালিটি প্ৰডাকশ্যন হ'ব লাগিব আমি কম্পিটিটিভ হ'ব লাগিব তেতিয়াহে এতিয়া ধৰি লওক মানে জাৰ্মানীত বা ইউৰোপিয়ান ইউনিয়নত আমি মানে বিকিব পাৰিম এতিয়া ইণ্ডিয়াৰ যিটো কাৰেণ্ট ষ্টেটাছ সেইটো হৈছে যে আমি যিমানকেইখন ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰিলোঁ কেৱল অকল শ্ৰীলংকাৰ বাদে সকলোবিলাক ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টত আমাৰ কি আছে ট্ৰেড ডেফিচিট হৈছে ফৰ এক্সাম্পল জাপান ফৰ এক্সাম্পল আছিয়ান ফৰ এক্সাম্পল অষ্ট্ৰেলিয়া চ' গতিকে এই সকলোবিলাকৰ লগত আমাৰ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টখিনি বহুত ফলপ্ৰসূ হোৱা নাই চ' গতিকে আমাৰ সেইকাৰণে বহুত বেছি মানে এক্সাইটেড হ'বলগীয়া নাই উই হেভ লট অফ ৰোলছ আফটাৰ ইভেন চাইনিং অফ দিছ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট বিকজ উই হেভ টু মেক আৱাৰ প্ৰডাকশ্যনছ ভেৰি কম্পিটিটিভ চ' ডেট দে কেন বি চেল they can be consumed by their customers in a foreign markets okay তাৰ কাৰণে আমি ইনভেষ্টমেণ্ট এট্ৰেক্ট কৰিব পাৰিব লাগিব আমি ইয়াৰ যিখিনি ৰেগুলেশ্যনছ আছে বা আমাৰ যিখিনি ৰিফৰ্মছ আছে সেইখিনি আমি কৰিব যাব লাগিব দ্য কোৰ কনভাৰজেশ্যন এৰাউণ্ড ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট isn't just about signing deals it is about making them work while the headline benefit is often lower tariffs the real economic machinery is much more complex the paper deal versus real impact এটো বহুত ইম্পৰ্টেণ্ট কথা এটা কৈছে যে কেৱল অকল কাগজে পত্ৰই হ'লে নহ'ব ইয়াৰ ৰিয়েল ইম্পেক্টটোক আমি ৰিয়েলাইজ কৰিব পাৰিব লাগিব গতিকে পেপাৰ ৱৰ্কত আমিতো কৰিলোঁ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট হৈ গ'ল কিন্তু সেইটো বস্তুৰ ইম্পেক্টটো কি পৰিব যদি আমি ট্ৰেড ডেফিচিটেই হ'বলৈ হয় তেতিয়াহ'লে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টখনৰ প্ৰয়োজনীয়তা আছে জানো আজি জাপানৰ লগত আমাৰ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট আছে কিন্তু আমি ট্ৰেড ডেফিচিট হৈ আছোঁ অৰ্থাৎ জাপানে আমালৈ বেছি পঠাইছে আমি জাপানলৈ কমকৈ পঠাইছোঁ চ' গতিকে ইয়াৰ পৰা লাভ হৈছে কোন বাইলেটাৰেলি তেতিয়াহ'লে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টখন ইণ্ডিয়াৰ কাৰণে ফেভৰেবল বা বেনিফিচিয়েল নহয় এইটো ইউনিলেটাৰেল হৈছে অৰ্থাৎ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট ইণ্ডিয়াৰ লগত যোনে কৰে সিহে বেনিফিট হৈ আছে যেনে জাপানত চ' গতিকে বুজি পাইছেনে চ' গতিকে এই ক্ষেত্ৰত আমি এই টুলটোক ভালকৈ ইউজ কৰিব পাৰিব লাগিব দ্য ট্ৰেড ক্ৰিয়েশ্যন ভাৰ্চেছ ট্ৰেড ডাইভাৰ্চন দিছ ইজ এ ক্ৰুচিয়েল ইকনমিক ডিষ্টিংশ্যন গুড আউটকাম ক্ৰিয়েশ্যন হ'বলৈ হ'লে গুড আউটকাম ওলাব লাগিব চ' ৰিপ্লেচিং দ্য এক্সপেঞ্চিভ ডমেষ্টিক গুডছ উইথ চিপাৰ চ' গতিকে আমাৰ ইয়াত যিখিনি এক্সপেঞ্চিভ গুডছ আছে সেইখিনি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট হোৱাৰ লগে লগে বাহিৰৰ পৰা আমাৰ বা ৰেচপেক্টিভ সেই যিটোৰ লগত আমি যিখন কাণ্ট্ৰিৰ লগত ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰিলোঁ তেওঁলোকৰ পৰা আমাৰ ইয়ালৈ চিপ গুডছ আহিব চ' গতিকে আমাৰ ইয়াত কনজাম্পশ্যন বাঢ়িব চ' গতিকে এফিচিয়েণ্ট ইম্পৰ্টছ ফ্ৰম এ পাৰ্টনাৰ হুইচ ফ্ৰীজ আপ ৰিচোৰ্চেছ ঠিক আছে চ' গতিকে আমি এক্সিষ্টিং তেতিয়াহ'লে মানে যিখিনি ধৰি লওক আমাৰ ইনএফিচিয়েণ্ট টেকন'লজি আছে সেইখিনি আঁতৰাই দিম আমাৰ ৰিচোৰ্চ বাচিব কিন্তু বেড আউটকাম কি হ'ব যে ডাইভাৰ্চন হ'ব যে ছুইচিং ইম্পৰ্টছ from a highly efficient economy country outside the pack to a less efficient partner just because of lower tariffs
দিছ একচুৱেলি হাৰ্টছ ইকনমিক ৱেলফেয়াৰ চ' গতিকে কেৱল অকল তাৰিফটো কমি যোৱাৰ কাৰণে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট হ'লে তাৰিফটো কমি যাব চ' ধৰি লোৱা জাপানৰ পৰা আমি যিটো বস্তু পাই আছিলোঁ সেইটো বহুত এফিচিয়েণ্ট আছিলে ষ্টেট অফ দি আৰ্ট আছিলে কিন্তু শ্ৰীলংকাৰ লগত আমি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰিলোঁ আৰু পাৰ্টিকুলাৰ ডেট প্ৰডাক্ট নাও উই আৰ ইম্পৰ্টিং ফ্ৰম শ্ৰীলংকা এক্সাম্পলত কৈছোঁ চ' এতিয়া কিন্তু কোৱালিটিটো শ্ৰীলংকাৰ গুডছত ইমান ভাল নহয় জাপানৰ গুডটোত বেছি ভাল আছিল এতিয়া ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টখন কৰাৰ পিছত আমাৰ আউটকামটো কি ওলালে এইটো ট্ৰেড ডাইভাৰ্জন হ'ল আমাৰ যে আমি এফিচিয়েণ্ট মাৰ্কেট এখনৰ পৰা আগতে ইম্পৰ্ট কৰি আছিলোঁ এতিয়া আকৌ আমি মানে ইনএফিচিয়েণ্ট প্ৰডাক্ট কিছুমানহে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টৰ সহায় লৈ পেলাই আমি ইম্পৰ্ট কৰিছোঁ চ' গতিকে এই বস্তুটো আমাৰ কাৰণে এটা গুড আউটকাম নাহিলে এইটো এটা বেড আউটকাম আহিলে চ' গতিকে ইমপ্লিমেণ্টাৰী ৰিস্কৰ কথাও ইয়াত কোৱা গৈছে ইমপ্লিমেণ্টেশ্যন ইজ দ্য কি এণ্ড নুডল বাউল অফ দ্য ৰুলছ চ' গতিকে এই মেজৰ বটলিং ইজ দ্য ৰুল অফ অৰিজিন এইটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ কি আজিকালি গ্ল'বেলাইজেশ্যনৰ যুগ হয় চ' গতিকে বস্তুবিলাক ক'ত একচুৱেলি অৰিজিন হৈছিলে সেই বস্তুটো পাবৰ কাৰণে বহুত দিগদাৰ হয় যেনেকৈ আমি ৰিচেণ্টলি যিখন ইউৰোপিয়ান কি কয় UK ইউনাইটেড কিংডমৰ লগত যিখন আমি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট চাইন কৰিলোঁ ৰিচেণ্টলি জুলাইত সেইখনত আমি ৰুল অফ অৰিজিন এই ক্লজটো আমি তাত কি কৰিছোঁ মানে ৰিলেক্স কৰি দিছোঁ অৰ্থাৎ সেই পাৰ্টিকুলাৰ প্ৰডাক্টটো আমি এইটো নাচাওঁ যে ইংলেণ্ডৰ পৰা অহা প্ৰডাক্টটো একচুৱেলি ইংলেণ্ডতে বনিছিলে নে নাই বনা বুজি পাইছেনে ৰুল অফ অৰিজিন মানে সেইটো যে একচুৱেলি তাত বনাইছিলে নে লোকৰ পৰা অনা বস্তু ইংলেণ্ডৰ থ্ৰুৱেদি আমাৰ ওচৰলৈ বিকিছে কাৰণ কি এতিয়া কি হৈছে যে অসমৰ চাহটো বদনাম হৈছে তাৰ মেইন কাৰণটো কি যে কেনিয়াৰ চাহ আমাৰ অসমলৈ আহে আৰু বা ভাৰতলৈ আহে আৰু সেইটো অসমৰ চাহৰ লগত মিক্স কৰি পেলাই সেইটো আমি এক্সপৰ্ট কৰি আছোঁ চ' গতিকে ডেফিনেটলি অসমৰ চাহৰ এটা ইউনিক এৰমা আছে এটা কোৱালিটি আছে কিন্তু কেনিয়াৰ চাহত সেইটো নাই চ' গতিকে কোৱালিটি ডেভিয়েশ্যন হৈছে বা কোৱালিটি ড্ৰপ হৈছে তাৰ কাৰণে আমি পাৰ্টনাৰ্ছ হেৰুৱাইছোঁ বা আমাৰ মানে কনজিউমাৰ হেৰুৱাইছোঁ চ' গতিকে এই ক্ষেত্ৰত আমাৰ ৰুল অফ অৰিজিনটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ কি একচুৱেলি সেই পাৰ্টিকুলাৰ মানে কনচাইনমেণ্টটো আমাৰ ইণ্ডিয়াৰ পৰা যোৱা নাই বা অসমৰ পৰা যোৱা নাই সেইটো গৈছে কেনিয়াৰ পৰা চ' গতিকে আমাৰ ৰুল অফ অৰিজিনটো হ'লে কি হ'ব সেই ক্ষেত্ৰত আমাৰ লাভ হ'ব অ'কে চ' গতিকে ইয়াত কৈছে যে এইটো ৰুল অফ অৰিজিনটো এটা বটলনেক্স হয় একচুৱেলি দে আৰ ষ্ট্ৰিক্ট ক্ৰাইটেৰিয়া টু ডিটাৰমাইন ৱেৰ এ প্ৰডাক্ট ৱাজ মেড ইফ দিজ ৰুলছ আৰ টু টাইট ইমপ্লিমেণ্টেড to prevent third party from routing goods through a partner they raise costs so much that the business simply ignore the free trade agreement and pay the normal tax so good domestic homework case you cannot trade effectively if your backyard is messy so এইটো বহুত ধুনীয়া কথা কৈছে যে যদি আমাৰ ইণ্টাৰনেল যিখিনি ধৰি লওক মেনুফেকচাৰিং বা আমাৰ যিখিনি ইণ্টাৰনেল ইকনমিটোত যদি দুৰ্বলতা থাকে তেতিয়াহ'লে আমি কেতিয়াও ইফেক্টিভলি ট্ৰেড কৰিব নোৱাৰিম চ' গতিকে ৰিজিড লেবাৰ ল লেণ্ড ইকুইজিশ্যন ইছ্যুজ হাই লজিষ্টিক্স কষ্ট এইবিলাক ইণ্ডিয়াত কমাব লাগিব এইবিলাক ষ্ট্ৰাকচাৰেল আমাৰ যদি আমি কওঁ যে ষ্ট্ৰাকচাৰেল ইকনমিক ইছ্যুজ হয় বা বটলনেক্স হয় বা ৰিফৰ্মছৰ দৰকাৰ আছে আমি লেণ্ড ৰিলেটেড একুইজিশ্যনত আমাৰ ধৰি লওক স্মুথ হ'ব লাগে ঠিক তেনেকৈ আমি যদি কওঁ যে ইয়াত লেবাৰ লখিনি আমি অকণমান শিথিল কৰিব লাগে ঠিক তেনেকৈ হাই লজিষ্টিক্স কষ্টটো আমি প্ৰিভেণ্ট কৰিব লাগে কিন্তু এই ক্ষেত্ৰত এটা বেলেঞ্চ এপ্ৰ'চৰ দৰকাৰ যেনে লেবাৰ লখিনি বেছি শিথিল কৰিলে আমাৰ লেবাৰ এক্সপ্লইট কৰিব দিব নোৱাৰোঁ কাৰণ কি আমাৰ সেই ক্ষেত্ৰত আকৌ ফাণ্ডামেণ্টেল ৰাইটছ ভাইলেট হৈ যাব চ' গতিকে এইটোত এটা বেলেঞ্চ লাগিব আৰু ইণ্ডিয়াৰ জুডিচিয়াৰীৰ ওচৰত ইমান বেছি বাৰ্ডেন আছে যে সাধাৰণ এটা যদি আমি লেণ্ড ৰিলেটেড ডিছপিউট যদি আহি যায় তেতিয়াহ'লে ইট টেক্স 1500 days এভাৰেজ অৰ্থাৎ 5 বছৰ লাগি যায় এটা সাধাৰণ কেছ ছল্ভ হ'বলৈ ইণ্ডিয়াত চ' গতিকে এইটো ক্ষেত্ৰতো একচুৱেলি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট অৰ্থাৎ বা ইনভেষ্টমেণ্টৰ প্ৰাইভেট ইনভেষ্টমেণ্টৰ কাৰণে মানে এটা ছেটবেক হয় বা এটা ডিমটিভেশ্যন হয় বুজি পাইছেনে অ'কে চ' গতিকে লেটছ মুভ অ'কে চ' নেক্সট যিটো আমাৰ আৰ্টিকল আছে ইট ইজ টাইম টু ট্ৰেড প্লেচেছ চ' গতিকে এতিয়া আমি কোএলিশ্যন ট্ৰেডৰ ক্ষেত্ৰত আমি যাবলৈ কৈছে ৰাডাৰ দেন দ্য কনচেনচাছ আগতে আছিলে কি যে WTO যেতিয়া এটা এগ্ৰিমেণ্ট হয় দিলে এইটো কনচেনচাছ বেছড হয় কিন্তু আজিৰ দিনত আমি দেখিছোঁ ট্ৰেড ব্লকছৰ সৃষ্টি হৈছে চ' গতিকে এই ব্লকছবিলাকৰ লগত আমি ট্ৰেড কৰে ফৰ এক্সাম্পল এছিয়ান ফৰ এক্সাম্পল বিমষ্টেক এইখিনি বস্তু বহুত দৰকাৰ হৈছে চ' নিউ দিল্লীয়ে এনেকুৱা যিবোৰ নিউ ব্লকছ ওলাইছে সেই ব্লকছবিলাকৰ লগত আমি প্ৰ'এক্টিভ ষ্টান্সত
প্ৰেগমেটিক ট্ৰেড পলিচি কিছুমান লৈ আনিব লাগিব যাতে আমি তাৰ পৰা কি হয় যে গ্লোবেল সাপ্লাই চেইনত আমি বা ভ্যালু চেইনত আমি ইন্ট্ৰিকেট হ'ব পাৰোঁ সো গতিকে ইয়াত ব্ৰেকডাউন অফ দা কনসেনসাস সেইটো কথা কৈছে অৰ্থাৎ WTO ইয়াত ৰিসেশন হৈছে হয়নে নহয় ঠিক তেনেকৈ ইয়াত ইনভেষ্টমেন্ট ট্ৰেপৰ কথাও ইয়াত কোৱা গৈছে এণ্ড ৰিস্ক অফ আইসোলেশন previously India had allies like the South Africa and the US to block Chinese initiatives kintu azid not US is now becoming agnostic to let plurilateral pass and China is swaying the global south so thik teneke TPP pivot kotha yet koa goise and pragmatism over ideology the analysis suggests India needs to be unemotional so gotike ami practical hobo laibo etia mane so gotike practical in the sense of whether we are accommodating the new changes so গতিকে আমি প্ৰেগমেটিক হ'ব লাগিব যে আজিৰ দিনত যেটো বস্তু দৰকাৰ যে কোয়েলিশন বেসড আমি যদি ট্ৰেড ব্লকছৰ লগত নেগোশিয়েট বা এগ্ৰিমেন্টছ নকৰো বা ট্ৰেড যদি আগনবহাও আমি যদি অকল WTO কনসেনসাস বেসড ট্ৰেডলৈ যদি আশা কৰি থাকো তেতিয়ালে আমাৰ নহব বুজি পাইছনে সো গতিকে this implies making tough concessions such as the potentially curbing purchase of sanctioned Russian oil to appease the European Union to secure the broadest strategic victory of trade integration so gotike ekhini bostu amar kane important hope you enjoy ya jodi kiba thake please let us know in the comment section thank you